1985 চনৰ পৰা ভাড়াঘৰতে চলি আছে উপস্বাস্থ্য কেন্দ্ৰ। যদিও চৰকাৰে অসমৰ স্বাস্থ্যখণ্ডৰ উন্নয়নৰ ঢাক ঢোল বজাইছে, তথাপিও কিছুমান অঞ্চলত স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত এতিয়াও যে উন্নয়ন নাই হোৱা তাৰ এক জ্বলন্ত উদাহৰণ দুপদৰ চাৰিআলি উপস্বাস্থ্য কেন্দ্ৰ। শিৱসাগৰ জিলাৰ আমগুৰিৰ ৰাজস্বকৰ অধীনস্থ এক অঞ্চল দুপদৰ। এই দুপদৰতে 1985 চনৰ পৰা দুপদৰ চাৰিআলি উপস্বাস্থ্য কেন্দ্ৰ নামাকৰণেৰে এটা উপস্বাস্থ্য কেন্দ্ৰ ভাড়াঘৰতে চলি আছে। স্বাস্থ্যকেন্দ্ৰৰ সূত্ৰই জনোৱা মতে বহুকেইখন গাঁৱৰ ৰাইজৰ সুবিধাৰ্থে স্থাপিত দুপদৰ চাৰিআলি উপস্বাস্থ্য কেন্দ্ৰটোৰ গৃহটোৰ দুৰৱস্থা দেখিলে আপুনি হয়তো ভাবিব নোৱাৰিব সঁচাকৈ এইটো উপস্বাস্থ্য কেন্দ্ৰ হয়নে। চুতীয়াবস্তি চামগুৰি সংযোগী ঐতিহাসিক মেৰগড় আলিৰ কাষত অৱস্থিত দুপদৰ চাৰিআলি উপস্বাস্থ্য কেন্দ্ৰৰ গৃহটোৰ দুৰৱস্থাই শিৱসাগৰ জিলাৰ স্বাস্থ্য বিভাগৰ দুৰ্বলতাকে বুজায় বুলি একাংশ ৰাইজে ক'ব বিচাৰে, কিয়নো গৃহটোৰ অৱস্থা অতিকে দুখ লগা। স্বাস্থ্যকেন্দ্ৰটোৰ ভিতৰত কেইজনমানহে মানুহ সোমাব পাৰে। তদুপৰি বৰ্তমান ঘৰটো এনে অৱস্থাত আছে, আগন্তুক বাৰিষাৰ পূৰ্বে এজাক বতাহ ধুমুহাতে ঘৰটো বিধ্বস্ত হোৱাৰ আশংকাত ভুগিছে তাত নিয়োজিত কৰ্মচাৰীসকলে। আজি এই প্ৰতিবেদকে দুপদৰ চাৰিআলি উপস্বাস্থ্য কেন্দ্ৰটোৰ বিষয়ে বাতৰি সংগ্ৰহ কৰিবলৈ যোৱাৰ সময়ত তাত কোভিড ভেকচিন ল'বলৈ অহা ৰাইজৰ ভিৰ পৰিলক্ষিত হয়। তাতে ঘৰটো সৰু হোৱাৰ বাবে ভেকচিন ল'বলৈ অহা ৰাইজ ৰবলৈ ঠাই বাৰুকৈ অভাৱ হোৱা পৰিলক্ষিত হয়। সেয়েহে কেন্দ্ৰটোত নিয়োজিত আশা আৰু নাৰ্ছগৰাকীয়ে এই বাতৰিৰ জৰিয়তে দুপদৰ চাৰিআলিৰ উপস্বাস্থ্য কেন্দ্ৰটো উন্নীতকৰণৰ বাবে শিৱসাগৰ জিলা প্ৰশাসনক বিষয়টো দৃষ্টিগোচৰ কৰাব বিচাৰিছে। দুপদৰ চাৰিআলি চাব চেণ্টাৰটো বিশেষকৈ এটুকুৰা সৰু ঠাইত অৱস্থিত হৈ আছে। দুপদৰ চাৰিআলিৰ ৰাইজে যদি সজাগ হয়, তেওঁলোকে ভাল অকণমান ডাঙৰমূৰীয়া ঠাই টুকুৰা দি আমাৰ চাব চেণ্টাৰটো উন্নতি কৰিব বুলি আশা কৰিলোঁ। আমাৰ চাব চেণ্টাৰটো সৰু হোৱাৰ কাৰণে আমাৰ বহুত অসুবিধা হৈছে, আৰু বস্তু বাহানি থ'বলৈও বা ঘৰখিনি বনাবলৈও আমাৰ বহুত দিগদাৰ হৈছে। গতিকেলৈ দুপদৰ ৰাইজক আমাৰ দুপদৰ চাৰিআলি চাব চেণ্টাৰ কোন ঠাইত কেনেকৈ পৰে, কোন তেনেধৰণে বনাই আমাৰ পকা ঘৰ এটা দি আমাৰ ৰাইজৰ উপকৃত কৰিব বুলি আশা কৰিলোঁ। দুপদৰ চাৰিআলি চাব চেণ্টাৰ কৰোণা ভেকচিনেশ্যন কৰা হৈছে, ইয়াত প্ৰায় 100 ওপৰ মানুহ গোট খাইছে, আৰু ভেকচিনেশ্যন যিখিনি থাকি গৈছিলে কেঁচুৱাৰ মাক বা কিছুমান বেমাৰী মানুহ, সেইখিনি মানুহ আজি ফাৰ্ষ্ট ড'জ লোৱা হৈছে, আৰু কিছুমান যিখিনি আগত ফাৰ্ষ্ট ড'জ লোৱা আছিলে সেইখিনি ছেকেণ্ড ড'জ দিয়া হৈছে। আৰু প্ৰায় দুপদৰ চাৰিআলি চাব চেণ্টাৰ ভেকচিনেশ্যনটো আজি প্ৰায় সম্পূৰ্ণ হ'ব বুলি আশা কৰিছোঁ। কিন্তু যিখিনি এই ফাৰ্ষ্ট ড'জ লোৱা হৈছে সেইখিনি ছেকেণ্ড ড'জ ল'বৰ কাৰণে আমগুৰি CSOলৈ পঠিয়াম বুলি আমি আশা কৰিছোঁ।